Perfect. Hello friends, आज आशा करूँ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছো। ৰেচিপিটো হৈছে মই আজি পনীৰ দি এনেকৈ বৰফি বনাই দেখাম। একদম সিম্পল এটা ৰেচিপি। আশা কरूँ আপোনালোক সকলোৰে এই ৰেচিপিটো ভালে লাগিব আৰু ৰেচিপিটো সম্পূৰ্ণ চাব। আৰু ৰেচিপিটো একদম সিম্পল, বেছি সময় নালাগে বনাওতেও। আৰু মোৰ এই ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগিলে তেতিয়াহলে প্লিজ এটা সাবস্ক্ৰাইব কৰিব আৰু লগত এটা লাইক কৰিব। আহক এটা বেছি দেৰি নকৰি আমি এই ৰেচিপিটো আৰম্ভ কৰো। আজি মই বৰফি বনাম যেহেতু তাৰ কাৰণে মই এনেকে পনীৰ লৈ লৈছো আৰু মই এনেকে কেৰাহী লৈ লৈছো। এতিয়াও মই গেছ জ্বলোৱা নাই, মই আগে গেছ নজ্বলাকে এখিনি মই কৰি লম। এনেকে মই গাখীৰ লৈ লৈছো। গাখীৰ মই ইয়াত ফুল 1 কাপ দিয়া নাই, মই আধা কাপ দিছো। এখিনি মই ইয়াত দি লৈছো। এখিনি গেছ নজ্বলাকে মই কৰি লম। এনেকে মই চেনি লৈছো আধা কাপ আৰু চেনিখিনি মই ধুনিয়াকে গুৰি কৰি লৈছো আৰু ইয়াতে মই এলাইচি একেলগে দুটা দি গুৰি কৰি লৈছো একেলগে। এখিনি মই এতিয়া ইয়াত দিলম একেলগে গুটেখিনিও চেনি আৰু গাখীৰ দি মই এখিনি ধুনিয়াকে মিক্স কৰি লম। আপোনালোকে এলাইচি এক্সট্ৰাকেও পিচি দিব পাৰিব, মই একেলগে দি লৈছো। আৰু দিছো মই এনেকে পনীৰখিনি মই এনেকে সৰু সৰুকে মই এখিনি গ্ৰেট কৰি লৈছো। এখিনি মই ইয়াত দিলম এতিয়া। এখিনিও মই মিলাই লৈছো। আৰু দিছো মই এনেকে পাউডাৰ গাখীৰ মই সৰু পেকেট যে পাই 2 পেকেট ইয়াত লৈ লৈছো আৰু পাউডাৰ গাখীৰ মই ইয়াত মিক্স কৰি লৈছো। এখিনিও মই এতিয়া ধুনিয়াকে ইয়াৰ লগত মিক্স কৰি লম। এখিনি কাম গেছ নজ্বলাকে আগতে কৰি লব, তেতিয়া হলে মানে এখিনি ধুনিয়াকে মানে মিলাব পাৰিব আৰু গেছত উঠাই এখিনি কৰিলে এখিনি ধুনিয়াকে মিলি না যায়। এনেকে মই সম্পূৰ্ণ গুটেখিনি মিক্স কৰি ললো। এখিনি মোৰ মিক্স কৰা হৈ গল। এতিয়া মই এখিনি গেছত বনাই আপোনালোকক দেখুৱাই আছো। এতিয়া মই গেছ জ্বলাই গেছৰ ওপৰত এনেকে মই কেৰাহীটো বহাই লৈছো আৰু মই গেছৰ জুই কম কৰি দি এখিনি অনবৰতে লৰাই থাকিম। আৰু এনেকে লৰাওঁতে চাব ধুনিয়াকে এখিনি ডাঠ হৈ আহিব। যেহেতু ইয়াত পাউডাৰ গাখীৰ দিয়া আছে হেতু কাৰণে পটকে এখিনি ডাঠ হৈ যাব। আৰু এনেকে মই লৰাই থাকিম আৰু এনি টাইম এখিনি লৰাই থাকিব লাগিব, নহলে তলত লাগি ধৰিব। আৰু গেছৰ জুই কম কৰি দি এখিনি লৰাই থাকিব লাগিব। একদম খুব ভাল সিম্পল এটা ৰেচিপি, মিঠাই ৰেচিপি। পনীৰ দি মই আজি আপোনালোকক বনাই দেখুৱাই আছো। এনেকে যাওক মই এনেকে লৰাতে চাওক এখিনি মোৰ ধুনিয়া ডাঠ হৈ আহিছে। মই আগে কৈছো ইয়াতে যেহেতু পাউডাৰ গাখীৰ দিয়া আছে হেতু কাৰণে বেছি সময় নালাগে। এখিনি 15 মিনিট মান লাগিব এখিনি এনেকে পকাই লওঁতে পটকে হৈ যাব। এনেকে চাওক মোৰে হৈ আহিছে। একদম কম সময়ৰ ভিতৰতে এই ৰেচিপিটো হৈ যায়, বেছি সময় নালাগে আৰু বেছি বস্তু দেখিছে মই ইয়াতে ব্যৱহাৰ কৰা নাই। এনেকে চাওক মই পুৰা 20 মিনিট এনেকে মই ভাজি ললো। এখিনি মোৰ হৈ গল, এনেকে শুকাই গল। চাওক মোৰ ধুনিয়া এখিনি শুকাই গৈছে। এতিয়া মই এখিনি গেছৰ জুই বন্ধ কৰি এখিনি মই এতিয়া নমাই লম আৰু মই এখিনি এনেকে মই গেছত আৰু নাভাজো। এতিয়া মই এনেকে এটা সসপেন লৈ লৈছো আৰু মই ইয়াত লৈ লৈছো এনেকে বাটাৰ পেপাৰ পাৰি লৈছো আৰু ইয়াৰ ওপৰত দি আছো মই অকনমানকে ঘিউ লগাই লৈছো ইয়াত, যাতে ধুনিয়াকে ওলাই আহে মোৰ। এতিয়া মই ইয়াত এইখিনি মই এই চানাৰখিনি ইয়াত লৈ লম। এইখিনি গুটেখিনি মই ইয়াত লৈ লম একেলগে। এনেকে সম্পূৰ্ণ মই এইখিনি লৈ ললো আৰু এতিয়া মই এনেকে কৰি ধুনিয়াকে হেচি দিম এখিনি। দেখিছেনে বেছি সময় নালাগিল, 20 মিনিট মান সময় ভিতৰতে মই আপোনালোকক এনেকে বৰফি বনাই দেখুৱালো। আৰু মই এনেকে এখিনি গুটেখিনি ধুনিয়াকে হেচি লম। এনেকে সম্পূৰ্ণ মই ধুনিয়াকে হেচি এখিনি সমান কৰি ললো আৰু মই ইয়াৰ ওপৰত দি আছো এনেকে পেস্তা। মই এনেকে ৰুকি লৈছো ধুনিয়াকে, মানে ধুনিয়াকে প্লেন হ'ব কাৰণে দেখিবৰ কাৰণে মই এনেকে পেস্তা দি আছো ভাল হ'ব কাৰণে। এনেকে চাওক মই ধুনিয়াকে মই দি ললো পেস্তা আৰু মই অকনমান এনেকে হেচি দিছো যাতে ধুনিয়াকে এখিনি বহি যায় ইয়াত। আপোনালোকে ইয়াত কাজু বাদাম বা
এনে আলমণ্ড বাদাম এয়াও দিব পাৰিব এনেকৈ সৰু সৰুকৈ গ্ৰেট কৰি মই খালি পেষ্টা দিছোঁ দেখিবই ধুনীয়া হৈছে পেষ্টা দি আপোনালোকেও পেষ্টা দিয়ে কৰিব পাৰিব ভাল লাগিব দেখিবলৈ আৰু এনেকৈ মই ধুনীয়াকৈ কৰি ল'লোঁ আৰু এইখিনি মই 10 মিনিটমান ফ্ৰিজত থৈ দিম মানে ডিপ ফ্ৰিজত নহয় এনেই নৰ্মেল ফ্ৰিজত ৰাখিলে এইখিনি ঠাণ্ডা হৈ যাব তেতিয়া মানে কাটিব ভাল হ'ব ডাঠ হ'ব 10 মিনিট এনেকৈ মই ফ্ৰিজত থৈ দিছিলোঁ চাওক একদম ধুনীয়া টান হৈ গৈছে এতিয়া মই এইখিনি উলিয়াই ল'ম এনেকৈ চাওক মই ধুনীয়াকৈ উলিয়াই ল'লোঁ এই বৰফিখিনি এনেকৈ মই ধুনীয়াকৈ উলিয়াই লৈছোঁ দেখিবলৈ কি ধুনীয়া হৈছে চাওক আৰু এতিয়া মই এইখিনি আপোনালোকক কাটি দেখুৱাই আছোঁ এনেকৈ মই কাটি লৈছোঁ চাওক কি ধুনীয়া হৈছে একদম মানে সফট হৈছে বস্তুটো মই মোৰ নিজৰ শেপত মই কাটি আছোঁ আপোনালোকৰ নিজৰ ইচ্ছামতে আপোনালোকে কাটিব একদম সিম্পল ৰেচিপি দেখিছেই আৰু সময় বেছি নালাগে বনাওঁতে খাবলৈ কিন্তু খুব টেষ্টি হয় আকৌ মই কাটি আছোঁ এনেকৈ খাওঁতে কিন্তু অকণমান কালাকানৰ নিচিনাও লাগিব খায়ো খুব ভাল লাগে যিহেতু মই পনীৰ দি বনাইছোঁ চাওক কি ধুনীয়া হৈছে একদম পুৰা বৰফি আকাৰত বনাইছোঁ আৰু বৰফি নিচিনা হৈছে কিন্তু খাবলৈ একদম কালাকানৰ নিচিনা হৈছে আপোনালোকে এনেকৈ বনাব আৰু সকলোকে খুৱাব খাই খুব ভাল পাব এই ৰেচিপিটো আৰু মই আপোনালোকক অকণমান ভাঙি দেখুৱাই আছোঁ চাওক একদম ধুনীয়া হৈছে চাওক কি ধুনীয়া হৈছে দানা দানা হৈছে দেখিবলৈ আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব আৰু চাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব মোৰ এই ৰেচিপিটো কেনেকুৱা পালে আপোনালোকে আৰু মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে বেছিকৈ সকলোৰে লগত শ্বেয়াৰ কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ